যে আমাৰ গৃহস্থী ধৰ্মত আমি এটা কথাত সদায় গুৰুত্ব দিব লাগিব, কি আপোনাৰ ঘৰলৈ অহা আলহী অতিথি ভকত বৈষ্ণৱক প্ৰথমতে সাদৰেৰে আপুনি হাত ভৰি ধুৱাই নি আচমনি কৰিব লাগিব। দিনে ক নাৰদ গৈলা বসুদেৱ ঘৰে, দেখি বসুদেৱে তাংক পুজিলা সাদৰে, কৰিলা প্ৰণাম পাছে আসনে বৈষাই বুলিলা বিনয় বাক্য নাৰদক চাই। মনত ৰাখিব, আপোনাৰ ঘৰলৈ ওচৰৰ মানুহ এজনো আহিব পাৰে, আঁতৰ এজনো আহিব পাৰে। ওচৰৰ ভকতজন আহিছে বুলিয়ে, আমাৰ ঘৰৰ ওচৰৰ মানুহ আহিছে, ঘৰৰ ওচৰৰ আইগৰাকী আহিছে বুলি অৱহেলা নকৰিব। আপোনাৰ দেহটোৰহে ওচৰ আঁতৰ আছে, আত্মাৰ নাই। গতিকে আপোনাৰ ঘৰলৈ অহা অতিথিগৰাকী ওচৰেই হওক বা আঁতৰেই হওক, আপুনি তেওঁক প্ৰথমতে সাদৰে অভ্যৰ্থনা যাব। সেইকাৰণে কৈছে, হৰিৰ মূৰ্তিক হৰি ভক্তক দেখিবা, শক্তি অনুৰূপে তাৰ প্ৰীতি আচৰিবা। আপোনাৰ শক্তি অনুসৰি তেওঁক মানে মনে ভাল পোৱা মতে আচৰণ কৰক। আছে যদি ধূপ এডাল জ্বলাই সেৱা এডাল কৰক, পৰিয়ালবৰ্গই আহি ল'ৰা ছোৱালীকেইটাক মাতি আনি, নাই যদি ঠাইখন মুচিয়ে সেৱা এটা কৰক। আপোনাৰ একো নাজানিলেও ওচৰেই হওক আঁতৰে হওক, ভকতজনক যদি কোনোবাই সেৱা কৰে, তেওঁ দুটা শব্দ অন্তত ক'ব, কি বুলি, অ' হৰি, অ' ৰাম। আপোনাৰ আত্মাই যেতিয়া অ' হৰি অ' ৰাম বুলি ক'লে, আমাৰ বেদে কৈছে হৰতি পাপ ইতি হৰি, সেই আত্মাই ক'লে প্ৰভু এই ঘৰখনৰ পৰিয়ালৰ সকলো দুখবিলাক তুমি হৰণ কৰি লৈ যোৱা। অ' ৰাম, ৰাম নামত ৰমণ কৰাই চৈতন্য জীয়া মানুহ কৰি ৰাখা। আমাৰ এতিয়া বহুত মৰা মানুহ আছে দেই, মনত ৰাখিব। কপিলে মাকক কৈছে, মা তুমি জীয়া মানুহৰ দৰে থাকিবলৈ শিকিবা। মাকে কৈছে, বোপাই মৰা মানুহ আছে নেকি? এই মা, মৰা মানুহৰ সংখ্যা এতিয়া বেছি, ক'ত? পৰিয়ালত, ক'ত? সমাজত, ক'ত? পৰিৱেশত। এতিয়া আমাৰ মৰা মানুহৰ সংখ্যা বেছি বুলি কৈছে ভাগৱতে। কোনবিলাক মৰা মানুহ? সাধুৰ সংগে কৃষ্ণ কথা নুশুনে যি নৰ, জীৱন্ততে মৰা সিটো অধম পামৰ। আজিৰ দৰে ভাল মানুহৰ সংগত আহি মনত আনন্দ লগা কথা যি নুশুনে, তেওঁ মনত বেয়া লগা কথাই শুনিব লাগিব। যাৰ মনটো ৰাতিপুৱা শুই উঠাৰ পৰা গধূলা খোৱালৈকে বেয়া লাগি থাকে, জন্মৰ পৰা আজি তাৰিখলৈকে বেয়া লাগি থাকে, যাৰ মনটো বেয়া লাগি থাকে, সি জীয়াতে মৰা বুলি কৈছে ভাগৱতে, সেইজন জীয়াতে মৰা মানুহ। গতিকে আমি যাতে জীয়াতে মৰা মানুহ হৈ থাকিব লগা নহয়। তেওঁ মাকে ক'লে, বোপাই জীয়া মানুহ হ'বলৈ কি কৰিব লাগিব? অ' মা, মূৰ শুনিৰ মল কথা কহন্ত শুনন্ত, যদি মোৰ শুনিমল কথা জানা, পৰিয়ালক ক'বা, ল'ৰা ছোৱালীক ক'বা, বোৱাৰী জীয়াৰীক ক'বা, ওচৰ চুবুৰীয়া ক'বা, ভকত বৈষ্ণৱক ক'বা, আলহী অতিথিৰ লগত পাতিবা, আৰু যদি নাজানা কাণ পাতি শুনিবা, শ্ৰোতা নহ'লে মা তুমি কোনোদিন বক্তা হ'ব নোৱাৰিবা। যাৰ আনৰ ভাল কথা শুনা যাৰ ধৈৰ্য নাই, সি আনক ভাল কথা কোৱাৰ কেতিয়াও যোগ্যতা অৰ্জন কৰিব নোৱাৰে। মুত বিনে চিত্ত আন দেৱত নেদন্ত, মা মুত বিনে আন দেৱতাত মনোযোগ নিদিবা, কাৰণ ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 মায়া সজ্জা মাজে আশ্ৰয় ঘুমতি যায়। আপুনি মইনো কোন? সৃষ্টিকৰ্তা ব্ৰহ্মা, সংহাৰকৰ্তা শিৱ, পালনকৰ্তা বিষ্ণুকে প্ৰমুখ্য কৰি 33 কোটি দেৱতা ভগৱানৰ মায়াত বন্দী হৈ আছে, তেওঁলোক নিজেই আন্ধাৰত আছে। যে আন্ধাৰত থকা দেৱতাৰ আশ্ৰয় ল'লে আমি কেতিয়াও পোহৰ পাব নোৱাৰোঁ। আন্ধাৰত বহি থকা এজন মানুহৰ কাষত কোনোবাই বহিলে কেতিয়াও পোহৰ পাব নোৱাৰে। যে আমি ক'ত বহিব লাগিব? অৰ্জুনক কৈছে, যে মাং প্ৰপদন্তে মায়া মেতাম তৰন্তিতে, মই পোহৰ অৰ্জুন, মোত আশ্ৰয় নোলোৱা পৰ্যন্ত তুমি মোৰ মায়াৰ অজ্ঞানতাতেই জীৱন পাৰ কৰিব লাগিব। গতিকে মোৰ পোহৰৰ কাষত তুমি আশ্ৰয় ল'বা, তেতিয়া কি হ'ব? পৰম আনন্দ আহি মনত মিলয় তেবে তাক আৰু তিনি তাপে নচুৱয়। তেতিয়া আমাৰ আপোনা আপুনি নিজেই আমাৰ হৃদয়লৈ আনন্দ নামি আহিব। মনত ৰাখিব দেই, ভগৱন্তক আপুনি বিচাৰিব নালাগে, ভগৱন্তই আপোনাৰ ঘৰ বিচাৰি ফুৰিব। আমাৰ 10ম স্কন্ধত কৈছে এই কথাটো, যে আমাৰ ভকতে ভগৱন্তক বিচাৰিব নালাগে, ভগৱন্তহে ভকতৰ ঘৰ বিচাৰি ফুৰে। আজি আমি ভাগৱত শুনি এনেকুৱা এখন ঘৰত, এনেকুৱা এটা পৰিয়ালত আমি বাস কৰিবলৈ শিকিব লাগিব যিখন ঘৰলৈ কৃষ্ণ নিজেই আহে। কোনখন ঘৰলৈ আহে?
যেই নাম সেই হৰি জানা নিষ্ট কৰি নামৰ সংগ নচাৰন্ত হৰি। যিখন ঘৰত পুৱা গধূলি ধূপ ধূনা জ্বলে ঈশ্বৰ উপাসনা কৰে সেইখন ঘৰলৈ কৃষ্ণ আহে, আৰু কৃষ্ণ থকা ঘৰখনৰ পৰিয়ালৰ মানুহ মুখত সদায় হাঁহি থাকে, আনন্দত থাকে, মিলাপ্ৰীতিয়ে থাকে, মৰম চেনেহৰ মাজত থাকে, একতাৰ দোলেৰে বান্ধ খাই থাকে। আৰু সেইটো পৰিৱেশ যাৰ ঘৰত আজি তাৰিখলৈকে নাই, যাৰ ঘৰত গুৰুগী অকণমান নাই, ঈশ্বৰ উপাসনা কৰা এটা বেলেগ জেগা নাই, সেই তেনেকুৱা ঘৰলৈ কোন আহে? আমাৰ ভাগৱতৰ দ্বাদশ স্কন্ধত কৈছে, শ্ৰৱণ কীৰ্তন জড়িত কৃষ্ণৰ নকৰে তৈতেশে ৰাক্ষসীগণে বিঘিনী আচৰে। যিখন ঘৰত পুৱা গধূলি ধূপ ধূনা নজ্বলে ঈশ্বৰ উপাসনা নকৰে সেইখন ঘৰলৈ অঘাসুৰ, বকাসুৰ, পলম্বাসুৰ, অৰিষ্টাসুৰ, পুতনা, ব্যামাসুৰ, ধেনুকাসুৰকে প্ৰমুখ্য কৰি যিমান দৈত্য অসুৰবিলাক আছে চব সেইখন ঘৰত আহি বাস কৰে। কেনেকৈ? কায়িকভাৱে নহয়, স্বভাৱগতভাৱে। আমাৰ কিছুমান মানুহৰ পৰিয়াল আছে কথা ক'বই নোৱাৰে, টিঙিচকে খং উঠেই, কথা ক'বই নোৱাৰে, লাঠিডাল উলিয়াই আনেই, কথা ক'বই নোৱাৰে, ঠেহ পেচ লাগি চকু পানী উলিয়াই তিনিদিনমানলৈ ভাত পানী নাখায়ে। এনেকুৱা স্বভাৱ যদি আপোনালোকৰ ঘৰৰ কোনোবা পৰিয়ালৰ আছে তেতিয়া জানিব সেইটো অসুৰ থকা পৰিয়াল। সেইখন ঘৰ, এইখনো ঘৰ, এই আমি বাস কৰা ঘৰ, এইখন ঘৰতো যদি আসুৰিক অসুৰ বাস কৰি আছে তেওঁ স্বভাৱ চৰিত্ৰবিলাক সদায় মানে বেয়া হ'ব, তেওঁ খং, ৰাগ, অসন্তোষ, ঠেহ পেচ এইবিলাক বেছি হ'ব। গতিকে আমি মনত ৰাখিব, আপোনাৰ আসুৰিক প্ৰবৃত্তি থকা এজন মানুহ পৰিয়ালত থাকিলে গোটেই পৰিয়াল অশান্তিত কৰি দিব, এজন বেয়া মানুহ থাকিলে গোটেই সমাজখন বেয়া কৰিব। গতিকে আমি ভাগৱতৰ আদৰ্শৰে সেইটো নিৰ্বাচন কৰি তেওঁলোককো আমি সংস্কাৰ কৰিবলৈ যত্নপৰ হ'ব লাগিব। কেনেকৈ? দৈৱ বশে যদি সাধুৰ সংগ পায় নিস্তে জানা তাহাৰ স্বভাৱ দূৰ হয়। আজিৰ দৰে পৰিৱেশৰ মাজলৈ যদি আমি বেয়া মানুহ এটা আনিব পাৰোঁ সি ভাল হৈ যাব, একেদিনাই নহ'ব পাৰে, লাহে লাহে হৈ যাব। গতিকে আমি এই পৰিৱেশৰ সলনি আমি কৰিব লাগিব, কাৰণ পৰিৱেশে আমাৰ জীৱনত প্ৰভাৱ পেলায়। সেইকাৰণে কপিলে মাকক কৈছে, জীৱৰ দুৰ্ভেদ্য পাশ সংগক কহয় কিন্তু দুৰ্জনৰ সং তেজীয়ে লাগে। মা, তুমি জীৱনত যদি ভাল মানুহ হ'ব কাৰণে বাঞ্ছা কৰিছা বেয়া মানুহৰ সংগ ত্যাগ কৰিব লাগিব। সেই সংগ নিতে যদি কৰয় সাধুত মুখ্যৰ দুৱাৰদেৱে হয় মুকুট, তেতিয়া আজিৰ দৰে যদি আমি সঘনে যদি সাধুৰ সংগ পাই থাকোঁ চতুৰ্বৰ্গ সাধনৰ দুৱাৰখন আমি ইয়াতেই খুলিব পাৰিম। কেনেকৈ? শ্ৰৱণ কীৰ্তনে আৰু বৈকুণ্ঠক যায় ধৰ্ম অৰ্থ কাম মুখ্য সবে আঁতৰপায়, সব ইয়াতে আছে, আমি মাত্ৰ বিচাৰি ল'ব লাগিব। সেইকাৰণে কৈছে, পৰম আনন্দ আহি মনত মিলয়। এই আদৰ্শৰে যদি আমি পৰিয়ালটো বা নিজক যদি পৰিচালনা কৰিব পাৰোঁ পৰম আনন্দ নিজে আহিব, আপুনি বিচাৰিব নালাগে, আনন্দই আপোনাৰ ঘৰখন বিচাৰি ফুৰিব। ভগৱানে যেনেকৈ তেওঁৰ নাম থকা ঘৰখন বিচাৰি ফুৰে ঠিক তেনেকৈ ঈশ্বৰৰ কথা শুনা, ঈশ্বৰৰ কথা কোৱা, ঈশ্বৰৰ কথা গোৱা মানুহজনৰ ঘৰলৈ আনন্দ নিজে আহিব, আৰু তেতিয়া তিনিটা তাপে আমাক প্ৰভাৱ পেলাব নোৱাৰে। ভগৱানৰ সৃষ্টিৰ তিনিটা তাপে আমাক প্ৰত্যেককেই কম বেছি পৰিমাণে তাপগ্ৰস্ত কৰি ৰাখিছে। আপোনালোক ভুক্তভোগীসকলেহে জানিব কি কি তাপত আপোনালোকে ভুগি আছে। আমাৰ বেদে তিনিটা তাপৰ সংজ্ঞা দিছে, কি বুলি? এক নম্বৰ তাপটো হৈছে আদি ভৌতিক তাপ, দুই নম্বৰটো তাপ হৈছে আদি দৈৱিক তাপ, আৰু তিনি নম্বৰ তাপটো হৈছে আধ্যাত্মিক তাপ। এই তিনিটা তাপে আমাক প্ৰত্যেককে ধনে ধানে টকাই পইচাই গাড়ীয়ে মটৰে পকা ঘৰে দুৱাৰে শিক্ষাই বিদ্যাই সব ভৰপূৰ হৈ থাকিলেও এই তিনিটা তাপৰ পৰা কোনো মুক্ত হ'ব নোৱাৰে যেতিয়ালৈকে আজি আদৰ্শৰে আমি ভক্তি সাধন নকৰিম। সেইকাৰণে কৈছে আদি ভৌতিক তাপে আমাৰ প্ৰভাৱ কেনেকৈ পেলায়, বেদত কৈছে, মৃগ পক্ষী মনীষা দেই সৰীসৃপা দেইস ৰাক্ষসে নিৰ্নং জন্যতে আদি ভৌতিক, মৃগ পক্ষী সৰীসৃপ প্ৰাণী সাপ বেং কুঞ্জে লগা ভূত প্ৰেত পিশাচ মানুহ, অৰ্থাৎ ভগৱন্তৰ সৃষ্টি পঞ্চভৌতিক প্ৰাণীৰ দ্বাৰা আমাৰ এই পঞ্চভৌতিক দেহালৈ যিবোৰ দুখ কষ্ট নামি আহে বেদে সেই দুখটোক কৈছে আদি ভৌতিক তাপ বুলি কৈছে। অৰ্থাৎ ভগৱন্তৰ সৃষ্টিৰ পঞ্চভৌতিক প্ৰাণীৰ দ্বাৰা আমাৰ এই পঞ্চভৌতিক দেহলৈ যি দুখ বেদনা নমাই আনে সেই দুখটোক কৈছে আদি ভৌতিক তাপ।
কাৰোবাক কেতিয়াবা কুকুৰে কামুৰে, কাৰোবাক কেতিয়াবা মেকুৰীয়ে আঁচুৰে, কাৰোবাক কেতিয়াবা বিচাই ডাকে, কাৰোবাক কেতিয়াবা কুমজেলেকুৱাই কামুৰে, কেতিয়াবা কাৰোবাক সৰ্পই দংশন কৰে, কেতিয়াবা কাৰোবাক মানুহেই মানুহক মাৰি আঘাত কৰে, ইত্যাদি ইত্যাদি। অৰ্থাৎ ভগৱন্তৰ সৃষ্টিৰ পঞ্চভৌতিক প্ৰাণীৰ দ্বাৰা পঞ্চভৌতিক দেহলৈ যিবোৰ দুখ নামি আহে সেইবিলাকক কৈছে আদি ভৌতিক তাপ। আদি দৈৱিক তাপে আমাক কেনেকৈ প্ৰভাৱ পেলায়? বেদত কৈছে শীত উষ্ণ বাতুভ্ৰাম্বু বিদ্ৰুত আদি সমুদ্ৰম তাপ দ্বিজবৰণীৰ্ণং জন্যতে আদি দৈৱিক। অৰ্থাৎ কোনেও নভবাকৈ হঠাতে আমাৰ জীৱনলৈ যি দুখ কষ্ট নামি আহে এই দুখবিলাকক কৈছে আদি দৈৱিক তাপ। ই কেনেকৈ আহে? অতিপাত ঠাণ্ডা, অতিপাত গৰম, বতাহ ধুমুহা, বিজুলী ঢেৰেকনি, বানপানী, ভূমিকম্প, আকস্মিক দুৰ্ঘটনা, বজ্ৰপাত ইত্যাদি। কোনেও নভবাকৈ হঠাতে আমাৰ জীৱনলৈ যিবোৰ দুখ নামি আহে সেইবিলাকক কৈছে আদি দৈৱিক তাপ। আৰু আধ্যাত্মিক তাপক দুটা ভাগত বিভক্ত কৰিছে, এটা শাৰীৰিক, এটা মানসিক। আমাৰ শৰীৰত যদি কাৰোবাৰ অৰ্শ, গুল্ম, পিত্ৰ, কেঁচুমুৰীয়া, মূৰৰ বিষ, পেটৰ বিষ, দাঁতৰ বিষ, কঁকাল বিষ, ভৰি বিষ, কাৰ কি আছে আৰু, আপোনালোকেহে জানিব আপোনালোকৰ শৰীৰত কি বেমাৰে আপোনালোকক অৱস্থান কৰিছে। যদি আপোনালোকৰ শৰীৰত কিবা বেমাৰে অৱস্থান কৰিছে, সেইজন মানুহ যিমান ধন ধান টকা পইচা সম্পত্তি মাজতে নাথাকক কিম্বা, শৰীৰত বেমাৰ থকা মানুহ কেতিয়াও সুখী হ'ব নোৱাৰে। আৰু তাৰ কাৰণে দায়ী কোন? মন বুলি কৈছে দেই আমাৰ ভাগৱতে, যে আমাৰ মনক সংযম কৰিব নোৱাৰাৰ কাৰণে দুৰাচাৰ মনৰ কবলত পৰি আজি আমাৰ বহু উঠি অহা প্ৰজন্মই নাখাবলগীয়া খাইছে, নকৰিবলগীয়া কাম কৰিছে, নাযাবলগীয়ালৈ গৈছে, যাৰ কাৰণে আমাৰ শৰীৰে তাৰ কাৰণে বিকাৰ ভুগিব লগা হৈছে। আৰু আমি 100 বছৰ ভোগ কৰিবলৈ নোপোৱাকৈ এই সংসাৰৰ পৰা বিদায় ল'ব লগা হৈছে। ভগৱন্তই আমাক চবকে 100 বছৰেই দি পঠিয়াইছে, মনুষ্যৰ আয়ুসত বৰিষ সংখ্যাত চবকে 100 বছৰ দিছে, তৎসত্ত্বেও আমি বহুতে 100 বছৰ ভোগ কৰিব নোৱাৰাকৈ গুচি যাব লগা হৈছে। কিয়? আমাৰ বেদৰ নিয়ম বা ভাগৱতৰ যিবিলাক নিয়ম বান্ধি দিছে, আমাৰ 8 প্ৰকাৰ সদাচাৰ বান্ধি দিছে, কায়ৰ সদাচাৰ, বাক্যৰ সদাচাৰ, মনৰ সদাচাৰ, গমন সদাচাৰ, শৌচ সদাচাৰ, অন্ন সদাচাৰ, স্নান সদাচাৰ, শয়ন সদাচাৰ। এই 8 প্ৰকাৰ সদাচাৰ যি মানুহে মানিব তাৰ আয়ুস বাঢ়িব, আৰু যি নামানিব তাৰ আয়ুস কমিব। আমাৰ গুৰুজনাৰ দিনত কেইজনমান আটা পুৰুষে শংকৰ মাধৱৰ পৰাই ভাগৱত ব্যাখ্যা শুনিছিল, কিন্তু তেওঁলোকৰ এটা চাৰিত্ৰিক বৈশিষ্ট্য আছিল কি? গুৰুতকৈ শিষ্য শিয়ান, খুচৰি খুচৰি লয় জ্ঞান, নজনা কথাবিলাক শিকি ল'লে। শিকাওঁতে মাধৱদেৱে 107 বছৰ জীয়াই থাকিল, শংকৰদেৱে 120 বছৰ, আমাৰ লক্ষীমপুৰ নাৰায়ণপুৰত জন্মগ্ৰহণ কৰা বৰদলা আটা 130 বছৰ, ৰামৰাম আটা 140 বছৰ, মথুৰা দাস আটাই 151 বছৰলৈ আয়ুস বৃদ্ধি কৰিলে। এই ওপৰঞ্চি বয়সবিলাক ক'ৰ পৰা পালে? যিবিলাকে অনাচাৰ, ব্যভিচাৰ, ভ্ৰষ্টাচাৰ কৰিব তাৰ পৰা ভগৱানে আয়ুস কাটি নি নিয়ম মনাবিলাকক যোগ দিব। আপোনালোকে নিজৰ গাঁওখনতে তাৰ পৰীক্ষা নিৰীক্ষা কৰিব, ভাগৱতৰ ওপৰত মানে পৰীক্ষামূলকভাৱে চাব, আপোনালোকৰ আটাইতকৈ বেছি বয়স পোৱা মতা মানুহ গাঁওখনত কোন আছে আৰু আটাইতকৈ বেছি বয়স পোৱা মাইকী মানুহ কোন আছে। তেতিয়া দেখিব যিগৰাকী মাইকী মানুহ নীতি সদাচাৰ আৰু ঈশ্বৰত ভক্তি আছে সেইগৰাকী মাইকী মানুহ আনতকৈ বেছি আয়ুস বৃদ্ধি পাব। ঠিক তেনেকৈ মতা মানুহৰ ভিতৰত যি নীতি সদাচাৰ থাকিব, ঈশ্বৰৰ প্ৰতি যাৰ ভক্তি থাকিব, সেইজনৰ আয়ু সদায় আনতকৈ বেছি পাব। মনত ৰাখিব কথাটো। গতিকে আমাৰ ভাগৱতে সেই নিয়মবিলাক কৈ আছে, আমি সেই নিয়মবিলাক যাতে আমি নিজৰ লগতে আমাৰ প্ৰত্যেক পৰিয়ালৰ, প্ৰত্যেক সমাজৰ প্ৰতিজন সদস্যৰ মাজত যাতে আমি বিলাই দিব পাৰোঁ ভাগৱতৰ দৰ্শনটো, তেতিয়াহে আমি জীয়াই থকাকেইদিন শান্তিত থাকিব আৰু মৰিলে সদগতি পাব। আপুনি কেনেকৈ কৃষ্ণ বুলি গুচি গ'ল গমেই নাপাব। গতিকে সুখৰ দিন কেনি যায় গম নাপায়, কিন্তু দুখৰ ৰাতি নোপুৱায়। যেতিয়া দুখ বেদনা থাকিব দিনটো দীঘল দীঘল লাগিব, নাযায় নোপোৱাই লাগিব। গতিকে আমি তেনেকুৱা পৰিৱেশৰ মাজলৈ যাতে নিজক লৈ যাব লগা নহয় তাৰ কাৰণে আজিৰ দৰে ভাগৱত আমি শুনিব লাগিব। সেই মতে ভগৱন্ত তজু আগমনে সমস্তৰে কুশল হুৱে তাবক্ষণে, যে আমাৰ পিতৃ মাতৃ
প্ৰবাসলৈ যোৱা বহুদিনৰ পিছত যেতিয়া ঘূৰি আহে তেতিয়া ল'ৰা ছোৱালীকেইটাই যিটো আনন্দ পায়, পিতৃ মাতৃ ঘৰৰ পৰা প্ৰবাসলৈ ফুৰিবলৈ গৈ কিছুদিনৰ পিছত ঘূৰি আহিলে যিটো আনন্দ পায়, পিতৃ মাতৃ আহিলে পুত্ৰৰ যেন সুখ, সন্ত আগমনত দুখীৰ গুচৈ দুখ। ঠিক তেনেকৈ আপোনাৰ ঘৰলৈ আলহী অতিথি এজন আহিলে আপুনি তেনেকুৱা আনন্দ পাব লাগিব যে আজি ভাগ্যবলত মোৰ ঘৰলৈ প্ৰভু ভগৱন্ত আহিছে। গতিকে এওঁৰ পৰা যাতে মই এটা আশীৰ্বাদ নিজৰ লগতে ল'ৰা ছোৱালীকেইটাক যাতে দিব পাৰোঁ তাৰ প্ৰতি আপোনালোকে গুৰুত্ব দিব লাগিব দেই, মনত ৰাখিব। কাৰণ এতিয়া বৈকুণ্ঠপতি কৃষ্ণই আহি কাকো আশীৰ্বাদ নিদিয়েহি। কোনে দিব? সন্ত মহন্ত ভক্তসকলে দিব। আৰু সেই ভক্তৰ আশীৰ্বাদ দিলে ভগৱন্তই কৃপা কৰোঁ বুলি শেষ দশমত কৈছে, সজনৰ আশীৰ্বাদে মিলে কৃষ্ণৰ প্ৰসাদ, প্ৰসাদ মানে কৃপা। গতিকে সেইমতে ভগৱন্ত তজু আগমনে সমস্তৰে কুশল হুৱে তাবক্ষণে। যেনেকৈ মানে ভগৱন্ত যদি আপোনালোকৰ গৃহলৈ আহে তেতিয়াহ'লে সকলো ফালৰ পৰা আপোনালোকৰ মংগল হ'ব। ভগৱন্ত কেতিয়া আহিব? যেতিয়া তেওঁৰ নাম ল'ব। যেই নাম সেই হৰি, জানানিষ্ট কৰি নামৰ সংগ নচাৰান্ত হৰি। গতিকে আমি পুৱা গধূলি সদায় যাতে আমাৰ গুৰুগৃহত ঈশ্বৰ উপাসনা কৰাৰ পৰিৱেশ এটা সৃষ্টি কৰিব পাৰোঁ, যিটো নাম লয় হৰি তাৰ হয়, ই কোনো ৰহস্য বৰে, এই ৰহস্যটো আমি উপলব্ধি কৰিব লাগিব। গতিকে আমাৰ প্ৰত্যেকজনৰ মুখতে যাতে খাওঁতে শোওঁতে উঠোঁতে লৰোঁতে যাতে কৃষ্ণৰ নাম এটা বিকশিত হয় তাৰ প্ৰতি আমি তেওঁলোকক মানে দৃষ্টি ৰাখিব লাগিব, যে স্কুললৈ যাওঁতে কৃষ্ণ বুলি কৈ যাবা দেই, ৰাম বুলি কৈ যাবা, হৰি বুলি কৈ যাবা, হাজাৰটা নামৰ পৰা এটা নাম ল'বলৈ তেওঁলোকক আমি পৰামৰ্শ দিব লাগিব, উপদেশ দিব লাগিব, সেইটো আমাৰ দায়িত্ব। গতিকে দেৱতাটো কৰি শ্ৰেষ্ঠ হুন্ত সাধুজন, সাধুৰ সংগে সৰ্বসুখ হৈ অনুখন। তাৰমানে দেৱতাতকৈও আমাৰ সাধুসকলক শ্ৰেষ্ঠ বুলি কৈছে, দেৱে তীৰ্থে চিৰকালে পবিত্ৰ কৰয়। আপুনি দেৱতা উপাসনা কৰিলে বা তীৰ্থত স্নান কৰিলে বহুদিনৰ মূৰত আপোনাৰ পুণ্য হ'বও পাৰে নহ'বও পাৰে। দেৱে তীৰ্থে চিৰকালে পবিত্ৰ কৰে, দৰ্শন মাত্ৰেই শুদ্ধ কৰে সাধুচৰে। গতিকে আজিৰ অনুষ্ঠানটোলৈ আহি সেৱা কৰাৰ লগে লগে বাহিৰ ভিতৰ দুয়োটা শুদ্ধ হৈ যায়। যে কৈছে আচৈ সুখ দুখ দুই দেৱক পূজনে, আজিও আমাৰ সমাজত দেৱতা পূজা কৰা মানুহৰ সংখ্যাই বেছি হৈ আছে, পূজা পাতল কৰা মানুহৰ সংখ্যা বেছি হৈ আছে, আৰু সেইটো জগত থকালৈকে থাকিব দেই, আপোনালোকে বৰ বিশেষ তাৰ কাৰণে চিন্তা কৰিব নালাগে। বৈদিক যুগৰ পৰা যদি আমি এই কথাটো আমি চাওঁ তেতিয়া দেখিবলৈ পাব, 60,000 ঋষিয়ে শুকৰ মুখেদি ভাগৱত শুনিছিল, যেতিয়া সুতে ক'ব বুলি কোৱাৰ লগে লগে 32,000 গুচি গৈ তেওঁলোকে কৰ্মকাণ্ড প্ৰৱৰ্তন কৰি আছে বুলি ভাগৱতে কৈছে। গতিকে কৰ্মকাণ্ডী মানুহৰ সংখ্যা সদায় বেছি থাকিব। ঋষভৰ 100টা ল'ৰা, ডাঙৰজনৰ নাম ভৰত, ভৰতৰ অনুসৰি আমাৰ দেশখনৰ নাম ভাৰত, 9 নৱদ্বীপৰ অধিপতি, 9 সিদ্ধ পুৰুষ, বাকী 81 কৰ্মকাণ্ড প্ৰৱৰ্তন কৰি আছে বুলি কৈছে। 19 মাত্ৰ সৎপথত গ'লে, বাকী 81 আপোনাৰ কৰ্মকাণ্ড প্ৰৱৰ্তন কৰি আছে বুলি ভাগৱতে কৈছে। কৌৰৱৰ 100, পাণ্ডৱৰ 5, কিন্তু কৃষ্ণ কাৰ লগত থাকে? পাণ্ডৱৰ লগতহে থাকে। গতিকে বেয়া ভাৱ, বেয়া চিন্তা, বেয়া কৰ্ম কৰা সংখ্যা বেছি হ'লেও ভগৱন্তক তেওঁলোকে লাভ কৰিব নোৱাৰে। ভগৱন্তক কাৰ লগত থাকিব? সৎ চিন্তা, সৎ পথৰ ফালে যোৱাসকলৰ মাজত থাকিব। এইকাৰণে ইয়াত কৈছে দে সাধুহন্তে সৰ্বসুখ হৈ অনুক্ষণ, দেৱতা পূজা কৰিলে বহুদিনৰ মূৰত পাবও পাৰা নাপাবও পাৰা। আচৈ সুখ দুখ দুই দেৱক পূজনে, দেৱতা পূজিলে সুখ আৰু দুখ দুয়োটাই থাকিব পাৰে। কেৱলে সুখকো মাত্ৰ সাধে সাধুজনে, সাধুৰ ঘৰলৈ আহিলে আমি সদায় তেওঁলোকে আশীৰ্বাদেই দিয়ে, কাকো অভিশাপ নিদিয়ে, কাকো বেয়া বুলি নকয়। গতিকে সেইটো আমাৰ কাম্য হ'ব লাগে দেই। কাৰ দৰে? মাধৱ পুৰুষৰ দৰে। মাধৱ পুৰুষে ভগৱানৰ পৰা টকা পইচা বিচৰা নাই, কি বিচাৰিছে? কৃপাৰ সাগৰ দেয়কী নন্দন পুৰিও মনৰ কাম, ভকতৰ সংগ সদা নুগুচুক মুখে তোৱা গুণনাম, যে ভকতৰ সংগ যাতে মই সদায় তোমাৰ গুণনাম শ্ৰৱণ কৰিব পৰাকৈ তুমি কৃপা কৰিবা। এই ভাৱনাটো আমাৰ প্ৰত্যেক গৃহস্থীৰ মাজতে থাকিব লাগিব। আপোনাৰ ঘৰখনলৈ
চৌবিছ ঘণ্টাৰ ভিতৰত এজন সন্ত মহন্ত ভক্তৰ যাতে পদধূলি যাতে ঘৰখনত পৰে তাৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব লাগিব। অন্যথা আপোনালোকৰ ঘৰলৈ সন্ত মহন্ত ভক্তৰ পদধূলি নপৰিবও পাৰে যদি আপুনি নেভাবে। ভাবেন লগতে সৰ্বম, আপুনি যেনেকৈ ভাবিব সব ভাৱনা আপোনাৰ পূৰণ কৰি দিব। ভাবেন দেৱ দৰ্শনম, ভাবিব পাৰিলে দেৱতা দৰ্শন কৰিব পাৰিব। ভাবেন লগতে পৰম জ্ঞানম, পৰম জ্ঞানৰ অধিকাৰী হ'ব পাৰিব। তস্মাত ভাৱ অৱলম্বনম, আমি ভাল কাম কৰিবলৈ ভাল চিন্তা কৰিবলৈ ভাবিব লাগিব। ধন থাকিলেও চবেই গুৰুগৃহ বনাব নোৱাৰিবও পাৰে যদি নাভাবেহে, মনত ৰাখিব কথাটো। কিন্তু মাধৱপুৰুষে কৈছে হৰি গুণ নাম শ্ৰৱণ কীৰ্তন ভজিও হৰিচৰণ, মনুষ্য শুইবাৰো এহিমানে মাত্ৰ জানা নিজৰ প্ৰয়োজন। তুমি পকা ঘৰ গাড়ী মটৰ সম্পত্তি ল'লেই নহ'ব, সেইবোৰ আচল সম্পত্তি নহয় বুলি কৈছে। সম্পদকো জানা নুহি সম্পদ, তুমি যিবোৰ সম্পদ লৈছা সেইবোৰ প্ৰকৃত সম্পদ নহয়, সেইবোৰ লগত নিব নোৱাৰিবা। গতিকে লগত নিয়া সম্পত্তিকে ঘটি নাথাকিবা। সম্পদকো জানা নুহি সম্পদ, জানা আপদকো নুহি আপদ, পৰম সম্পদ হৰি ভকতি, আপদ জানা হৰি বিৰকতি। যাতে আপুনি জন্ম দিয়া ল'ৰা ছোৱালীকেইটাক যাতে পৰম সম্পত্তি যাতে দি থৈ যাব পাৰে, ঈশ্বৰৰ ভক্তি পথটো যাতে দিব পাৰে, তাৰ কাৰণে আপুনি ভাবিব লাগিব। ভাবিলেহে আপোনাৰ মনৰ ভাৱনা পূৰণ কৰি দিব। যাদৃশী ভাৱনা জৈছ সিদ্ধি ভৱতী তাদৃশী, ভগৱানে কৈছে তুমি যেনেকৈ ভাবিবা তেনেকৈ মোৰ পৰা মনৰ ভাৱনা সিদ্ধি কৰিব লাগিব। কিন্তু কেনেকৈ ভাবিব লাগে মই গুৰুৰূপে ভাগৱতত লিখি থৈ আহিছোঁ। যদি আমাৰ তিনিটা গুণতে ভগৱানক আমি সকলোৱে ভাৱনা কৰোঁ, কিন্তু আচলতে কোনটো গুণত ভাবিব লাগে? আমাৰ ভাগৱতে কৈছে ৰজু তমু গুণে নেই বিষয়ক, সত্যগুণে বুধি বলে তৰে সংসাৰক। আপুনি যদি ৰজ আৰু তম গুণত ভাবে আপুনি বিষয়ত আসক্ত হৈ থাকিব লাগিব, এই বিষয় সংসাৰত আপুনি অহা যোৱা কৰি থাকিব লাগিব। গতিকে আমি কেনেকুৱাকৈ ভাবিব লাগিব? কুন্তি সতীৰ দৰে ভাবিব লাগিব। মহাভাৰতৰ যুদ্ধৰ পিছত কৃষ্ণই মানে যুধিষ্ঠিৰক ৰজা পাতি কৌৰৱক নিধন কৰি কুন্তিৰ ওচৰত যেতিয়া নিজৰ দ্বাৰকালৈ যাবৰ কাৰণে বিদায় কৰিব গৈছিল, তেতিয়া কৈছিল পেহীদেউ তোমালোকৰ যিখিনি কৰিবলগীয়া মই কৰি দিলোঁ, কৌৰৱক নিধন কৰিলোঁ, পাণ্ডৱক ৰাজ্যভাৰ দিলোঁ, এতিয়া সুখে সন্তোষে থাকা, মোৰ পৰিয়ালত অথন্তৰ হৈছে, মই তালৈকে যাব ওলাইছোঁ, পিছে যোৱাৰ আগতে মই তোমাক কিবা এটা দি যাওঁ বুলি ভাবিছোঁ, পেহীদেউ কি লাগে কোৱা। স্বয়ং বৈকুণ্ঠপতি কৃষ্ণই যদি আপোনাৰ মোৰ নিচিনা মানুহক আহি ক'লেহিহেঁতেন কি লাগে কোৱা, আমি সুধাইমনে বাৰু? আমাৰ যিমান অভাৱ অভিযোগ আছে গোটেই সোপা আদায় কৰি ল'লোহেঁতেন। কিন্তু কুন্তিয়ে ক'লে কি বুলি, হে কৃষ্ণ কৃষ্ণ বাপ কৰো প্ৰণিপাত, পৰম ঈশ্বৰ তুমি জানিলোঁ সাক্ষাত। বোপাই তই যে জগতৰ ঈশ্বৰ মই এইটো জানিলোঁ। নানা বিপদত পুত্ৰ সমে আশা ৰাখি চতকে শিশুক যেন ঢাকি ৰাখে পাখি, চৰাই দৌকাৰ আৰু পোৱালি ৰখাৰ দৰে তুমি মোৰ ল'ৰাকেইটাৰ ৰক্ষণাবেক্ষণ দিলা। আজি দ্বাৰকালৈ যাব ওলাইছা যোৱা, পিছে যোৱাৰ আগতে তুমি কিবা এটা দিম বুলি ভাবিছা, যদি দিয়া সেই বস্তু দিয়া কি, সেহি সেহি আপদ আমাৰ অভিমত তোমাকো দেখিব পাওঁ, যিটো আপদত মোক মাজে সময়ে বিপদ আপদ এটা দি থৈ যোৱা, যাতে বিপদ আপদ হ'লেই তোমালৈ মনত পৰে। বোলে ধন টকা পইচা গাড়ী মটৰ দিলে, চিৰি ভৈলে ভুলে মন কৰে নানা কাম, সম্পদত নপৰে লৈবাকত বনাম। তুমি যদি ধনে ধানে টকাই পইচাই গাড়ীয়ে মটৰে পকা ঘৰে দুৱাৰে যদি একদম স্বচ্ছল কৰি দিয়া, আৰু মোৰ মনটো যেতিয়া সেই বিনাশী সম্পদৰ ভিতৰত সোমাই যাব, তেতিয়া মই তোমাক চিন্তা কৰিবলৈ মোৰ সময় নোলাব। যিটো ঐশ্বৰ্যক পালে তোমাক পাহৰে, এতেকে তাহাক নবাঞ্চয় সাধু নৰে। বোপাই মোক সেইবোৰ সম্পত্তি দিব নালাগে, আৰু যদি দিব খুজিছা সেই সম্পত্তি দিয়া। কি, গংগা নদীখন সাগৰৰ অভিমুখে গৈ থাকোঁতে বহুত জাজিয়ে বাধা দিয়ে, পিছে জাজিৰ বাধা পাই গংগা যেনেকৈ উভতি নবয়, সমস্ত জাজি অতিক্ৰম কৰি যেনেকৈ সাগৰ মহাসাগৰত পৰে, ময়ো ল'ৰাকেইটা বুকত বান্ধি সংসাৰ যাত্ৰাত গতি কৰোঁতে বহুত বিপদ আপদ আহিব পাৰে, বিপদ আপদ আহিলেও যাতে তোমালৈ নাপাহৰোঁ সেই সম্পত্তি দিয়া। যেন জাজি গংগাক নিৰোধ কৰে যদি সাগৰত পৰয় তথাপি দেৱ নদী, সেইমতে বিঘিনিকো নগণি মোৰ মন, সদায়েই স্মৰুক মাত্ৰ তোমাৰ চৰণ। ক'ব লগা ধেৰ আছিল, ভাষাৰ অভাৱ বিদায়ৰ সময়, একো কহিবাক মই নপাৰোঁ সম্প্ৰতি, যেই লাগে কৰা দেৱ অগতিৰ গতি। তুমিতো মোৰ মনৰ কথা বুজি পাইছা,
তুমি অগতিৰ গতিদাতা, তুমি দুখীয়া মানুহক ধনী কৰিব পাৰা, ৰোগী মানুহক নিৰোগী কৰিব পাৰা। গতিকে মোৰ মনৰ কথা বুজি যিটো কৰিলে ভাল হয় সেইটোকে কৰা। গতিকে কুন্তি সতীৰ এই ভক্তি জৰীৰে ভগৱন্তক বান্ধি পেলালে। যাব খোজা কৃষ্ণই পাছত কি বুলি ক'লে, তেনেহ'লে পেহীদেউ নাযাওঁৱেই আৰু দিয়া, নাযায়বো দ্বাৰকা বুলি পালতিলা হৰি, দুনাই গৃহে পখিলা কুন্তিক আগ কৰি। যাব খোজা কৃষ্ণ আকৌ কুন্তিক লৈ কিছুদিন থাকিবলগীয়া হ'ল হস্তিনাপুৰত। এয়া হৈছে ভক্তিৰ নিদৰ্শন। এই ভাৱনাৰে যাতে আমি ভগৱানক ভাবিব পাৰোঁ, অৰ্থাৎ সাত্বিক ভাৱনাৰে, আমি ৰজতম গুণেৰে যাতে ভাবিব লগা নহয়। কিন্তু আজি নাজানি আমাৰ বহুত মানুহে কি কৈছে, ধনং দেহি, বিদ্যাং দেহি, যশং দেহি, পুত্ৰং দেহি, ভাৰ্যাং দেহি, লাগে আৰু লাগে। ভগৱানে কৈছে হ'ব দি আছোঁ তোমাক, তুমি লাগে বুলি কৈছা মই দি আছোঁ, কিন্তু তুমি সংসাৰ চক্ৰতে ঘূৰি থাকিব লাগিব দে। তোমাৰ মনটো যেতিয়া সেই বিনাশী সম্পদৰ মোহত যেতিয়া পতিত হৈ যাব, তাৰ পিছতেই যেতিয়া তুমি গৈ থাকিবা। মাধৱদেৱে কৈছে হৰি সি কেৱলে সঁচা মাত্ৰ, ৰাম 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 তান্ত বিনে মিছা, যত দেখি শুনি মানে। আমি চকুৰে যিমান দেখিছোঁ, কাণেৰে যিমান শুনিছোঁ, চব মিছা, হে নাই, সঁচা কি হৰি, কিন্তু আমি ক'ত দৌৰিছোঁ, যিটো মিছা তাকো আশা কৰি, ৰাম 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 দুৰাচাৰ মন মৰস কেন অজ্ঞানে। আমি মনটো সদাচাৰ কৰিব নোৱাৰাৰ কাৰণে দুৰাচাৰ মনৰ কবলত পৰি লাগে লাগে ভাৱত আমি গৈ থাকোঁতে আমাৰ মনৰ সন্তুষ্টি নহা হৈ গ'ল, হে নাই, আমাৰ একো বস্তুৱে আমাক জোৰা নমৰা হ'ল। যত দিব্য ঘৰ বাৰী বস্ত্ৰ অলংকাৰ, সবেও নুপুৰে মন একলোভিয়াৰ। আমাৰ মনটো যদি লোভৰ বলি হৈ যায়, আমাক একো বস্তুৱে জোৰা নমৰে, আমি সদায় অসন্তুষ্ট হৈ থাকিম। অসন্তুষ্ট প্ৰাণীৰ নখণ্ডে মন দুখ, তলুই কৰ লক্ষ্মী পাৰিলে নাহি তাৰ অসুখ। অসন্তোষীয়া মানুহক যদি তলুই কৰো সম্পত্তি দিয়ে, তেওঁ সন্তুষ্ট নহয়। তেতিয়াহ'লে উপায় কি, গুৰুজনাই উপায় দিছে কি বুলি, যেহি পাৱে তাতে মহাতুষ্ট হুৱে মন, তেবেশে বিপ্ৰৰ তেজ বাঢ়ে অনুক্ষণ। অৰ্থাৎ ভগৱন্তই পূৰ্বজন্মৰ পুণ্যৰ ফল আৰু এই জন্মত আপোনাক যি কৰ্মত ব্যস্ত কৰাইছে, কৰ্ম কৰি আপুনি যিটো ফল পাইছে, ভকতিৰ দ্বাৰা তাতেই সন্তুষ্ট থাকি সুখে দুখে মুখে জনো চাৰে ৰাম নাম। সুখ দুখ সকলো সময়তে আমি যাতে ভগৱন্তৰ নাম ল'ব পৰাকৈ যাতে আমি নিজক প্ৰস্তুত কৰোঁ, তাৰ প্ৰতি আমি গুৰুত্ব দিব লাগিব। তেতিয়া কি হ'ব, তেজ, তেজ মানে শক্তি, তেজ মানে প্ৰভাৱ, তেজ মানে প্ৰতিভা, তেজ মানে চেহেৰা, তেজ মানে কমনীয়তা, তেজ মানে পৰমায়ুস বৃদ্ধি হ'ব। এই তথ্য নজনা কাৰণে আজি আমাৰ বহুত কোৱালিফাইড মানুহে আৱশ্যকতকৈ বেছি বিচাৰি কি হৈছে, ৰঙাঘৰৰ ভাত খাব লগা হৈছে। আজি বহুত উচ্চ পদস্থ বিষয়ত চাকৰি কৰা মানুহ, যিখিনি পইচাই তেওঁ ধুনীয়াকৈ চলি থাকিব পাৰে, কিন্তু তেওঁ তাতে সন্তুষ্ট হোৱা নাই, কাৰণ ভাগৱতৰ দৰ্শন তেওঁ নাজানে। ভাগৱতৰ দৰ্শন নজনা বহুত কোৱালিফাইড মানুহে, বহুত উচ্চ পদস্থ বিষয়ত চাকৰি কৰা মানুহে অধিক বিচাৰি গৈ পেলাই কি হৈছে, অসংগ্ৰহ, আৱশ্যকতকৈ বেছি বিচাৰি ৰঙাঘৰৰ ভাত খাব লগা হৈছে, কাৰোবাৰ আকৌ চাকৰি নিলম্বন হ'ব লগা হৈছে। সেইসকলে ভাগৱতৰ দৰ্শন নাজানে। সেইকাৰণে আমাৰ এজন দাৰ্শনিক পণ্ডিতে কৈছে, উই মাষ্ট কনচেনট্ৰেট এজ মাচ এজ উই গেট ফ্ৰম গড। ভগৱানে আমাক যি দিছে, আমি তাতেই ভক্তিৰ দ্বাৰা আত্মসন্তুষ্টি থাকিবলৈ শিকিব লাগে। গতিকে ভগৱানে দিয়াটোত যাৰ সন্তুষ্টি নাই, সি কেতিয়াও জীৱনটো সঠিকভাৱে আগুৱাই নিব নোৱাৰে। সেইকাৰণে অৰ্জুনক কৈছে, তোমাক মই কৰ্মৰ অধিকাৰহে দিছোঁ অৰ্জুন, তুমি মোৰ পৰা ফল নিবিচাৰিবা। কৰ্মাণি অধিকাৰ অস্তি মা ফল কদাচন, তোমাক মই কামৰ অধিকাৰ দিছোঁ, মোৰ পৰা ফল নিবিচাৰিবা। অৰ্জুনে আপত্তি কৰিছে, যদি ফলেই বিচাৰিব নালাগে, তোমাক আৰাধনা কৰা মোৰ প্ৰয়োজনেই বা কি। তেতিয়া কৃষ্ণই হাঁহি পেলাই কৈছে, কৃষ্ণে বোলে শুনাত আৰু হেতু মহাবল, নুখুজিলে ঈশ্বৰে আপুনি দেন্ত ফল। হে অৰ্জুন, তুমি মোৰ পৰা কোনো ফল বিচাৰিব নালাগে, মই নুখোজাকৈ দিম। নুখোজাকৈ দিয়া বোলে হয় প্ৰমাণ, যেন আতি শিশু চোৱা ভক্ষ নুখোজয়, তথাপিতো স্নেহে থাকি মাতৃস্তন দে। এটা কেঁচুৱাই গাখীৰ নিবিচাৰিলেও মাকে দিনটো বিচনাত পেলাই কামতে আবদ্ধ হৈ নাথাকে। কৰ্মৰ মাজৰ পৰাই পুত্ৰ স্নেহত আপ্লুত হৈ এগৰাকী মাতৃয়ে যেনেকৈ নিজৰ সন্তানক স্তনদান দিয়ে, ময়ো ভকতৰ যথা কৰ্ম তথা ফল দিম। মাত্ৰ তুমি কৰ্ম নিৰ্বাচন কৰিবা। কৰ্ম কি, বেদে যাক বিহি আছে তাকে বোলে কৰ্ম, বেদবিহিত কৰ্ম কৰিবা। বেদে কি বিহিছে,
ঈশ্বৰৰ অৰ্থে যিটো কৰে তাকে বোলে কৰ্ম। যেনে ঈশ্বৰৰ কাৰণে আজি সেৱকীয়ে ঈশ্বৰৰ কাৰণে এই কৰ্মটো কৰিছে, ইমানবিলাক আত্মাক মাতি আনি আজি ঈশ্বৰৰ কথা শুনাই দিলে, চবকে জন্ম জন্মান্তৰ কাৰণে পুণ্য সঞ্চয় কৰা পথ দি দিলে, যে আমাৰ সকলোকে উপকাৰ কৰাৰ কাৰণে সেৱকীৰ কি হ'ব, পৰোপকাৰায় পুণ্যম, আজি সেৱকীৰো পুণ্য অৰ্জন হ'ব। আৰু তেখেতে যিমান জীৱনত ধন উপাৰ্জন কৰিছিলে, আজিৰ সেৱাটোত যিটো খৰচ হৈছে, যথেষ্ট পইচা খৰচ কৰিছে, কিন্তু আমাৰ বেদে কৈছে সেইটো তেওঁ জমা হৈছে। অৰ্থ আৰ্জি বাৰ কিঞ্চিত একো নাহি ফল, যদি নভ জয় হৰি চৰণ কমল। আমি উপাৰ্জন কৰা অৰ্থই যদি ভগৱন্তৰ সেৱা কৰ্ম কৰিব নোৱাৰোঁ, সেই ধনৰ কোনো মূল্য নাই বুলি ভাগৱতে কৈছে। বোলে কিয়, দুখ কৰি ধন ধান আৰ্জা যত মানে কৃষ্ণে এৰে যদি তাক খাইবে আনে। আপুনি বহুত টকা উপাৰ্জন কৰি পাছবুকত জমা কৰি থৈ গ'ল, কিন্তু যিদিনা আপোনাৰ দেহৰ পৰা কৃষ্ণ ওলাই যাব, আত্মা ওলাই যাব, আপুনি থৈ যোৱা ধনবিলাক আনে উলিয়াই খাব, আপুনি খাবলৈ নাপায়। সেইকাৰণে কৈছে, নিজ হস্তে আৰ্জি যদি উক জগন্নাথ, কিছু ব্যয় কৰি উক হৰিৰ সেৱাত। তুমি এই দুখন হাতে যি উপাৰ্জন কৰিছা, জীয়াই থাকোঁতেই তাৰ কিবা এটা অংশ মোৰ কামত ব্যৱহাৰ কৰিবলৈ শিকিবা। যিবা কিছু আছে ধন, তেজা তাৰ মোহ মন, কিছু ব্যয় কৰা হৰি অৰ্থে। তুমি মই দিয়া যিটো পাইছা তাতে মোহগ্ৰস্ত হৈ নাথাকিবা, তাৰ পৰা কিবা এটা অংশ মোৰ কামত ব্যৱহাৰ কৰিবা। তেতিয়া কি হ'ব, তেবে সেই ভকতি বাঢ়ে, মাধৱত প্ৰেম চৰে, তেবে ধন নাযায় তাৰ ব্যৰ্থে। আজি অনুষ্ঠানত সেউকীয়া কৰা পইচাটো দেখাত খৰচ হৈছে, কিন্তু আচলতে জমা হৈছে। বেদৰ মতে ভগৱানে কৈছে তোমাৰ এইটো আজি জমা হৈছে। কেনেকৈ জমা হ'ব, এক গুণ লগাইলে অনন্ত গুণ হয়, নাজানি মুগুধ হবে ধন সাঞ্চিত হয়। গতিকে তুমি মোৰ কাৰণে এগুণ লগালে তোমাক মই অনন্ত গুণ দি দিম, মই ভকতৰ ধাৰ নাখাওঁ। এই উদাহৰণ মই দ্ৰুপদী ক্ষেত্ৰত দেখুৱাই থৈ আহিছোঁ। আপোনালোকে জানে ভগৱন্তৰ 16,108 গৰাকী ভাৰ্যা, তাৰ ভিতৰত 8 গৰাকীক চবতকৈ কৃষ্ণই বেছি ভাল পায়, সেই 8 গৰাকীতকৈ আকৌ দ্ৰুপদীক বেছি ভাল পায়। এই কথাটো 8 গৰাকীয়ে জানি কৃষ্ণৰ ওপৰত খুব, আমি ইমান ধুনীয়া ধুনীয়া 8 গৰাকী থাকোঁতে এওঁ আকৌ দ্ৰুপদীকো ভাল পায়। তেওঁলোকৰ ভাৱটো ভগৱানে গম পাই গ'ল। গম পাই পেলাই ভগৱানে ভাবিলে, মই দ্ৰুপদীক কিয় ভাল পাওঁ এই কথাটো যদি বাস্তৱ উদাহৰণৰ দ্বাৰা এওঁলোকক যদি বুজাই নিদিওঁ, অনাগত দিনত এওঁলোকে মোৰ ওপৰত সেই ক্ষোভটো সদায় ৰাখি থাকিব। গতিকে 8 গৰাকী অষ্টমহিকীক সংস্কাৰ কৰি দিয়াৰ উদ্দেশ্যে তেওঁ তাৎক্ষণিকভাৱে কৰ্ম আঁচনি যুগুত কৰি অষ্ট পৰিচালনা কৰি আছে আৰু দ্ৰুপদীক আমন্ত্ৰণ কৰিছে। অষ্ট পৰিচালনা কৰি থাকোঁতেই অস্ত্ৰ লাগি আঙুলি কাটি তেজ ওলালে, তেজ ববলৈ ধৰিলে। 8 গৰাকীয়ে ফটা কাপোৰ বিচাৰি ঘৰৰ ভিতৰত সোমাল, কিন্তু দ্ৰুপদী সেই মুহূৰ্তত আহি উপস্থিত হৈ অকণো অপেক্ষা নকৰি পিন্ধি যোৱা শাড়ীখনৰ আচল এটা তৎক্ষণাত ফালি কৃষ্ণৰ আঙুলি বান্ধি তেজ ৰাখি দিলে। এটুকুৰা বস্ত্ৰ ধাৰ লাগিল ভকতৰ, আৰু এওঁলোকে ফটা কাপোৰ লৈ আহি চাই, অ, দ্ৰুপদীয়ে দেখোন এওঁ আঙুলি বান্ধিলে, অ, ভালেতো এওঁক ভাল পায়। সেইদিনাহে গম পাইছে কৃষ্ণই কিয় ভাল পায়। কৃষ্ণই দৈহিকভাৱে ভাল নাপায়, কৃষ্ণই কিহক ভাল পায়, ভকতীক ভাল পায়। দ্ৰুপদীৰ যিটো ভক্তি সেইটোতহে তেওঁ ভাল পায়। সেই 8 গৰাকী সন্তুষ্ট হ'ল, কিন্তু দ্ৰুপদী এটুকুৰা বস্ত্ৰ ধাৰ লাগিল, ভকতৰ এটুকুৰা বস্ত্ৰ ধাৰ লাগিল। এটুকুৰা বস্ত্ৰ ধাৰ তেওঁ অনন্ত বস্ত্ৰৰূপে পৰিশোধ কৰি জগতৰ লোকলৈ নিদৰ্শন দি থৈ গৈছে। কোনদিনা, ৰজস্বলা অৱস্থাত যিদিনা দুখাসনে দ্ৰুপদীক মানে ৰাজসভাত বস্ত্ৰ হৰণ কৰিছে, সেইদিনাখন বস্ত্ৰৰ ধাৰ বস্ত্ৰৰে পৰিশোধ কৰি দ্ৰুপদীক উদ্ধাৰ কৰিছে, ভকতক উদ্ধাৰ কৰিছে। দ্ৰুপদীক যদি দিয়ে আমাক নিদিব কিয়, এই কথা আমি জানিব লাগিব। গতিকে ভগৱানে দিয়া ধন থাকি যদি ভগৱানৰ কামত যদি কোনোবাই ব্যৱহাৰ কৰিব নোৱাৰে, তেতিয়াহ'লে ভগৱানে কি কৰিব, ভাগৱতৰ অষ্টম স্কন্ধত লিখা আছে কি বুলি, ধন সাঞ্চি যিটো বিষ্ণু বৈষ্ণৱক নেদৈ, গৃহাগত ভৈলে তাক নাই বুলি খেদৈ, মাধৱৰ নামলৈয়া বৈষ্ণৱ বোলাৱে হেনয় জনক দণ্ড দিয়ন্ত মাধৱে। মই দিয়া ধন থকা স্বত্তেও মোৰ কামলৈ যদি কোনোবাই বিচাৰি যাওঁতে নাই বুলি কোনোবাই উভতাই পঠিয়াই, সি বৈষ্ণৱেই হওক বা অবৈষ্ণৱেই হওক, তাক মই দণ্ড দিম। কেনেকৈ দিম, নুহি চুৰে নেই নুহি অগ্নিয়ে দহয়ে, নুহি দণ্ড বন্ধ ভূঞা ৰাজাই লয়। তাৰ ধনটো মই চোৰ ডকাইত উগ্ৰপন্থীৰ দ্বাৰা লৈ যাম, নহ'লে জুয়ে পুৰিব, নহ'লে আকস্মিক দুৰ্ঘটনা বেমাৰ আজাৰ হৈ ডাক্তৰে খাব,
নহলে কাজিয়া পেচাল লাগি কেস মামলা লাগি পুলিচে খাব, সিমানতো মই ৰেহাই নিদিওঁ। হা ধন বুলি পাছে কান্দে ৰাৱ বান্ধি ঘৰে ঘৰে ভিক্ষা মাগে কৃষ্ণ কৃষ্ণ বুলি। ধন থাকি যদি প্ৰয়োগ নাজানে সেইটো জীৱক পিছৰ জন্মত ভিক্ষাৰী কৰি পঠিয়াই দিব। আজি আপোনালোকে গাড়ীয়ে মটৰে ট্ৰেইনত গ'লে দেখা পাব, যি জনগোষ্ঠীৰে ভিক্ষাৰী নহওক কিম্বা সদায় ঈশ্বৰৰ নাম লৈ ভিক্ষা খোজে। এয়া ভাগৱত দৰ্শন। গতিকে আমি যাতে ভগৱন্তই দিয়া ধন থাকি যাতে পৰজন্মত যাতে ভিক্ষাৰী হ'ব লগা নহয় তাৰ কাৰণে আমি প্ৰয়োগ নীতিটো জানিব লাগিব। আপুনি যদি গাঁওখনৰ ভিতৰত আজি আপোনালোকৰ এই 18 নম্বৰ জগদুৱাৰ গাঁৱৰ যদি কোনোবা এজন ধনী মানুহে, মই উদাহৰণৰ কাৰণে কৈছোঁ দেই, তেওঁ যদি গাঁওখনৰ কিবা অভাৱ অভিযোগ, লাইব্ৰেৰী নাই, কোনোবা মানে কুঁৱা, কোনোবা এটা চুবুৰীত পানী খাবলৈ পোৱা নাই, তাত দমকল এটা বহুৱাই দিছে বা কুঁৱা এটা দি দিছে, তেখেতৰ থকা অৰ্থৰ দ্বাৰা যে সমাজখনক আগুৱাই নিবৰ কাৰণে বিভিন্ন দিশত অভাৱবিলাক যদি পূৰণৰ ক্ষেত্ৰত যদি কোনোবা এইখন গাঁৱৰ ধনী মানুহে যদি টকা খৰচ কৰিছে, তেওঁ কিবা কাৰণত যদি ৰাতি এইখন নামঘৰত ভাওনা হৈ থকা কাৰণে দুৱাৰখন মানে নামাৰি পেলাই ভুলক্ৰমে যদি মেলি থৈও আহে, সেইখন ঘৰলৈ চুৰ ডকাইত যাব নোৱাৰে। মনত ৰাখিব কথাটো, যদি তেওঁ টকাটো সৎ প্ৰয়োগ কৰিছে সেইখন ঘৰলৈ চুৰ ডকাইত যাব নোৱাৰে, কাৰণ ভগৱানে কৈছে কাৰ ঘৰলৈ চুৰ ডকাইত পঠাব লাগে সেইটো তালিকা মোৰ হাতত আছে। ডাঙৰ তলা মাৰি থৈও যাব গ'লেও সাৰিব নোৱাৰিবা। আমাৰ এতিয়া বহুতে আপোনালোকে মিডিয়াত দেখিছে গুৱাহাটীত বহুত ধনী মানুহে মস্ত মস্ত তলা লগাই দুঘণ্টাৰ কাৰণে যাওঁতেই ঘূৰি আহি তলা ভাঙি সমস্ত লৈ গুচি যায়, ধৰাও নপৰে। কোনে কৰিলে সেইটো? ভগৱানে কৈছে মই কৰিলোঁ, তাৰ উপাৰ্জনত গণ্ডগোল আছে, গতিকে সি প্ৰয়োগ কৰিব নজনাৰ কাৰণে মই চুৰ ডকাইতৰ দ্বাৰা লৈ গৈছোঁ, এইটো মই কৰি থাকিম, আগলৈও কৰি থাকিম। গতিকে ভাগৱত শুনি তুমি নিকা নহ'লে তুমি এই আপদৰ পৰা নিজক মুক্ত কৰিব নোৱাৰিবা। সেইকাৰণে আপোনাৰ কোনো চুৰ ডকাইতে, কোনো অমংগলে আপোনাৰ ওচৰলৈ আহিব নোৱাৰিব যদি আপুনি কৃষ্ণৰ ভক্তিত আগবাঢ়ি যায়। সেইকাৰণে কৈছে সুমংগলেই অমংগল জানা কৃষ্ণ বিনে, অমংগলেই সুমংগল কৃষ্ণৰ কীৰ্তনে, চব অমংগল দূৰ হৈ যাব, আপুনি মাত্ৰ কৃষ্ণ ভক্তি কৰিবৰ কাৰণে আগবাঢ়ি আহিব লাগিব। যে ভগৱতী আচল সম্পত্তি বুলি কৈছে, আন যত সবে মিছা ভক্তিৰ অভাৱে। এই ভগৱতীৰ আদৰ্শৰে যাতে আমি নিজৰ লগতে আমাৰ পৰিয়াল, আমাৰ সমাজখনক যাতে আগুৱাই নিব পাৰোঁ, তাৰ কাৰণে যিসকলে কায়িক, মানসিক, বৌদ্ধিকভাৱে অকণমান ত্যাগ স্বীকাৰ কৰি এটা খোজ আগবঢ়াব, মনত ৰাখিব দেই, এই গাঁওখনৰ অনাগত দিনত আগবঢ়াই নিবৰ কাৰণে আপোনালোকৰ সচেতন যিকেইজন ব্যক্তিয়ে চিন্তা কৰি উঠি অহা প্ৰজন্মক আধ্যাত্মিক জ্ঞানেৰে মানে জ্ঞানান্বিত কৰিবৰ কাৰণে যদি এনেকুৱা কৰ্ম আঁচনি লৈ পেলাই কায়িক, মানসিক, বৌদ্ধিক, আৰ্থিকভাৱে যদি ত্যাগ কৰি এটা খোজ আগবঢ়াব পাৰে, তাৰ প্ৰতিটো খোজৰ মূল্য হ'ব পদে পদে অশ্ৰমেদ ফলং প্ৰাপ্তি নিত্যস্য বুলি কৈছে। বেদে কৈছে তাৰ প্ৰতিটো খোজৰ মূল্য এই জন্মত এটা এটা অশ্ৰমেদ যজ্ঞৰ সমান পুণ্য সাধন হ'ব, আৰু সেইজন ব্যক্তি মৰিও অমৰ হৈ থাকিব। মনত ৰাখিব দেই, কাৰণ আমাৰ 11 স্কন্ধ ভাগৱতত তাৰ এটা সুন্দৰ নিদৰ্শন দেখুৱাইছে যে কৃষ্ণ বৈকুণ্ঠ প্ৰায়ণ হোৱাৰ লগে লগে গোটেই দ্বাৰকা নগৰখন সাগৰত ডুব গ'ল, কিন্তু ৰুক্মিণী মন্দিৰটো আজি কুপতি সাগৰৰ মাজত জিলিকি আছে, আৰু সেই মন্দিৰটো চাই অহা ভকতো আমি লগ পাইছোঁ। কিন্তু আজি ভাগৱতৰ বা গুৰুজনৰ বা ভগৱন্তৰ আচল দৰ্শনটো কি, যে এতিয়া আমি সাগৰৰ মাজৰ সেই ৰুক্মিণী মন্দিৰটো বিচাৰি ফুৰিলে নহ'ব, আমি এইখন গাঁৱত জন্মগ্ৰহণ কৰি 18 নম্বৰ জগদুৱাৰ নাৰেং পাচনি গাঁৱত জন্মগ্ৰহণ কৰি আপুনি গাঁওখনৰ কাৰণে, সমাজখনৰ কাৰণে, অনুষ্ঠানৰ কাৰণে, প্ৰতিষ্ঠানৰ কাৰণে, দহৰ উপকাৰৰ কাৰণে কি কৰ্ম কৰি থৈ গ'ল, ভাল কৰ্ম কৰি থৈ গ'ল, সেই ভাল আদৰ্শই হ'ব আপোনাৰ ৰুক্মিণী মন্দিৰ, ই চিৰসজীৱ কৰি ৰাখিব, এই আদৰ্শই আপোনালোক মৰিও অমৰ হৈ থাকিব এইখন গাঁৱত। বহুত মানুহ আহিছে, বহুত মানুহ গৈছে, চবৰে হিচাপ নাথাকে, কিন্তু যিসকলে গাঁওখনৰ কাৰণে, সমাজখনৰ কাৰণে, অনুষ্ঠানৰ কাৰণে, প্ৰতিষ্ঠানৰ কাৰণে, দহৰ উপকাৰৰ কাৰণে যিসকলে ত্যাগ স্বীকাৰ কৰি থৈ যাব, সেইসকল শংকৰ মাধৱৰ দৰে এভাৰগ্ৰীণ চিৰসজীৱ হৈ ৰ'ব। আজি শংকৰ মাধৱ আমাৰ মাজত আজি কায়িকভাৱে নাই, মহাত্মা গান্ধী নাই, মহান মহান পুৰুষসকল আজি আমাৰ মাজত নাই, কিন্তু তেওঁলোকে এৰি থৈ যোৱা আদৰ্শই তেওঁলোকক আজি চিৰসজীৱ কৰি ৰাখিছে। গতিকে আমি ভাগৱত শুনি আমি যাতে চিৰসজীৱতাৰ আদৰ্শ যাতে আমি এৰি থৈ যাব পাৰোঁ গাঁওখনত, তেতিয়াহে আমাৰ জন্মধৰা অৰ্থ উপাৰ্জনৰ, আমাৰ জ্ঞান অৰ্জনৰ, ভগৱানে দিয়া প্ৰদত্ত প্ৰতিভাৰ আমি সাৰ্থক ৰূপায়ণ কৰা হ'ব। অন্যথা
আহিল কণা গ'ল কণা। আপুনি যদি কেৱল বিষয় সুখতে যদি আসক্ত হৈ থাকে, গতিকে বিষয়তো আতি আসক অতি ভৈল যাৰ কৃষ্ণক পাইবাৰ আশা নিবৰ্তিলতাৰ। আপুনি যদি কেৱল ধন ধান সুখ ভোগৰ কাৰণেই যদি আপুনি সদায় আগবাঢ়ি থাকে, আপুনি কৃষ্ণক পোৱাৰ আশা আপোনাৰ ইতিমধ্যে বন্ধ হৈ যাব বুলি কৈছে। বিষয়তো আতি আসক অতি ভৈল যাৰ কৃষ্ণক পাইবাৰ আশা নিবৰ্তিলতাৰ। কেনেকৈ? যেন বায়ু বস্ত্ৰ নিয়ে পশ্চিমে উৰুৱায়, পূবক খেদিলে জানো সিটো বস্ত্ৰ পায়। বতাহে আপোনাৰ কাপোৰখন পশ্চিমফালে উৰুৱাই লৈ গৈছে, সেই কাপোৰখন পাবৰ কাৰণে যদি আপুনি পূবফালে দৌৰি থাকে, কোনোবাদিনা জানো সেইখন কাপোৰৰ সান্নিধ্য পাব? নাপায়। গতিকে আপোনাৰ মনটো যদি বিষয় মানে অজ্ঞান অন্ধকাৰ আন্ধাৰৰ ফালে যদি আপোনাৰ মনটো গৈ আছে, তেতিয়াহ'লে আপুনি পোহৰৰ পথ এৰিবই লাগিব। সেইকাৰণে বেদে কৈছে, ধায়তু বিষয়ান পুঞ্চ চংগস্তে সুপ্ৰদায়তে সংগাত সংজায়তে কাম কামাত ক্ৰোধ অভিজায়তে ক্ৰোধাত ভৱতি সন্মোহ সন্মোহাত স্মৃতি বিভ্ৰম স্মৃতি ভ্ৰংশাত বুধিনাশং বুধিনাশাত প্ৰণেশ্বতী। আপোনাৰ মনটো যেতিয়া বাসনাৰ বলি হৈ যাব, বাসনাত বাধা পৰাৰ লগে লগে ক্ৰোধ আহিব, ক্ৰোধ অহাৰ লগে লগে মোহগ্ৰস্ত হ'ব, মোহগ্ৰস্ত হোৱাৰ লগে লগে স্মৃতি নষ্ট হ'ব, স্মৃতি নষ্ট হোৱাৰ লগে লগে বুদ্ধি নষ্ট হ'ব, আৰু বুদ্ধি নষ্ট হোৱাৰ লগে লগে পথ বাচিব নোৱাৰি 84 নৰকত আমাৰ জীৱই জাহ যাব লাগিব। সেইকাৰণে কৃষ্ণই বাল্যকালতে কেইবাটা অসুৰ বধ কৰি দেখুৱাইছে। তাৰ ভিতৰত প্ৰথম অসুৰটো হৈছে পুতনা। পুতনা হৈছে আবিধানিক অৰ্থ দুৰ্গন্ধ, আশা আকাংক্ষা কামনা বাসনা, অৰ্থাৎ আমাৰ বিষয়ৰ বাসনা, বিনাশী বাসনা। আমি যিদিনালৈকে ত্যাগ কৰিব নোৱাৰিম, যিদিনালৈকে মাৰিব নোৱাৰিম, তেতিয়ালৈকে আমি ঈশ্বৰত ভক্তি কৰিব নোৱাৰিম। গতিকে সেইকাৰণে প্ৰথম অসুৰ পুতনাক বধ কৰি দেখুৱাইছে, অৰ্থাৎ আমাৰ যিবোৰ কামনা বাসনা। আমি কামনা বাসনা কিহক লৈ কৰি আছোঁ? বিনাশী সম্পদক লৈ। অবিনাশী সম্পদৰ প্ৰতি আমাৰ আজি বহুতৰে আগ্ৰহ নাই। আজি যিটো ধন ঘটিছোঁ আমাৰ, সেইটো লগত যোৱা ধন, কিন্তু লগত যোৱা ধন ঘটাৰ কাৰণে বহুতে ইচ্ছা প্ৰকাশ নকৰে। মাত্ৰ কোনে কৰিব? সন্ত মহন্ত ভক্ত বৈষ্ণৱ সাধু, এই পাঁচজনৰ ভিতৰত যদি গুণগতভাৱে আমি নিজক এজন কৰিব পাৰোঁ, আপুনি গৃহাশ্ৰমতে থাকি উদ্ধাৰ হৈ যাব। কেনেকৈ? পদুম ফুলৰ দৰে বুলি কৈছে বেদে, কৈছে তোমালোকে পদুম ফুলৰ দৰে জীৱন নিৰ্বাহ কৰিবলৈ শিকিবা। পদুম ফুল ক'ত সৃষ্টি হয়? বোকা পানীতে সৃষ্টি হয়। কিন্তু বোকা পানীয়ে কোনোদিন পদুম ফুলক লিপ্ত কৰি ৰাখিব নোৱাৰে। সন্ত মহন্ত ভক্ত বৈষ্ণৱ সাধুসকল মই দিয়া গৃহাশ্ৰমতে থাকে, মই দিয়া ধন টকা পইচা গাড়ী মটৰ পকা ঘৰ দুৱাৰ শিক্ষা বিদ্যাৰ মাজতে থাকে, কিন্তু এই বিনাশী সম্পদৰ মোহে মোৰ এই পাঁচজনক ভক্তি পথৰ পৰা বিচলিত কৰিব নোৱাৰে। তেওঁলোক কেনেকৈ থাকে? ব্ৰহ্মণা ধ্যায় কৰ্মাণি সংগং ত্যক্তে কৰোতি যশ লিপ্ততে ন স পাশু ন পদ্ম পত্ৰম মীমাম ভাস। পদুম ফুল যেনেকৈ বোকা পানীত থাকিলেও বোকা পানীৰ পৰা নিলিপ্ত হৈ থাকে, সন্ত মহন্ত ভক্ত বৈষ্ণৱসকল গৃহাশ্ৰমত থাকিলেও গৃহাশ্ৰমৰ বিনাশী মায়ামোহে ভক্তি পথৰ পৰা তেওঁলোকক কেতিয়াও বিচলিত কৰিব নোৱাৰে। তেওঁলোকৰ ভাৱনাবিলাক কেনেকুৱা? কাছৰ দৰে। আমাৰ ভাৱনা কেনেকুৱা হ'ব লাগিব? কাছৰ সদৃশ। কাছৰ বৈশিষ্ট্য কি? বালিত কণী পাৰে, পানীত উমনি দিয়ে। বালিত কণী পাৰি, পানীত উমনি দি বালিত কণী ফুটাই দিয়ে। অ যেহেন কৈছপে তৰে ডিম্ব পাৰি জল মাজে ফুকাৰয় সেহি মতে সন্তে বিষয়তে থাকি সদায়ে মোক চিন্ত। কাছই যেনেকৈ বালিত কণী পাৰি পানীত উমনি দি ভাৱৰ দ্বাৰা বালিত কণী ফুটাই দিয়ে, সন্ত মহন্ত ভক্ত বৈষ্ণৱ গুণসম্পন্ন ব্যক্তিসকল গৃহাশ্ৰমতেই থাকে, কিন্তু কৰ্মৰ মাজেদি এই ভগৱন্তক চিন্তনৰ দ্বাৰা তেওঁলোকে মুক্তি লাভ কৰিব পাৰে। এই নিদৰ্শনেৰে যাতে আমি আগবাঢ়ি যাব পাৰোঁ, এই আদৰ্শ মা ভাগৱতে দিছে। সেইকাৰণে কৈছে যে পূজা অনুৰূপেহে দেৱতা দেৱী ফল কৰন্ত কৰুণা মাত্ৰ ভকতসকল, যে দেৱতা পূজা কৰিলে পূজাৰ অনুপাতেহে ফল দিব, কিন্তু ভকতে সদায় আমাক কৃপা কৰিব। তোমাৰ সদৃশ যাৰ শ্ৰীকৃষ্ণত মন তাসম্বাৰ এহিমত হৈ আচৰণ, যাৰ কৃষ্ণৰ প্ৰতি শ্ৰদ্ধাশীল হ'ব
তেওঁলোকে কৃষ্ণ কথা কৈ থকা সময়ত অন্য মনস্ক নহয়, অন্য কথা নাভাবে। এইটো কেৱল কৃষ্ণ ভকতৰহে লক্ষণ বুলি কৈছে, যে তোমাৰ দৰে যাৰ কৃষ্ণ ভকতত একান্ত মানে শ্ৰদ্ধা থাকিব, তেওঁক পঠিয়াই দিলেও তেওঁ যাবলৈ ইচ্ছা নকৰে এইবুলি কৈছে। গতিকে ভৈলো হওঁ কৃতাৰ্থ যদি ঋষি মহাশয় তথাপিতো পুচু ভাগৱত ধৰ্মচয়, যে তোমাৰ পদধূলিয়েই আজি মোৰ ঘৰখন পবিত্ৰ কৰিলে, তথাপিতো যিহেতু তুমি মোৰ তালৈকে আহিলা, মই কেইটামান তোমাক ভাগৱত ধৰ্মৰ সম্পৰ্কে প্ৰশ্ন কৰিব বিচাৰোঁ। পৰম শ্ৰদ্ধাই যাক শুনিলে মাত্ৰকে, দুৰ্ঘূৰ সংসাৰ দুখ তৰে সৰ্বলোকে। এতিয়া আমাৰ ভাগৱতটো খুব শ্ৰদ্ধাৰে শুনিবৰ কাৰণে আমি গুৰুত্ব দিব লাগে দেই। অৰ্জুনক কৈছে, তুমি জীৱনৰ যিটো দিনত মোৰ সুমংগল কথা মনোযোগেৰে শুনিবা, তুমি দুগুণ দুগুণ পাপৰ পৰা নিজক মুক্ত কৰিব পাৰিবা। যদি শ্ৰদ্ধাহীনভাৱে শুনা, তেতিয়া এগুণ পাপৰ পৰাহে তুমি নিজক মুক্ত কৰিব পাৰিবা। পৰম মংগল নাম যিকোনো শ্ৰদ্ধাৰে শুনৈ, হৰৈ পাপ তাহাৰ দুগুণ, অনিচ্ছাত একগুণ শ্ৰদ্ধাত দুগুণ নাম, এহিমতে বুজিবা অৰ্জুন। আজি আমাৰ ইয়াতেই নম্বৰ তাৰতম্য হৈ যাব দেই। গতিকে আমি কোনে কিমান শ্ৰদ্ধাৰে বিষয়বস্তুটোৰ ওপৰত গুৰুত্ব দি আছোঁ বা শুনিছোঁ, তাৰ ওপৰতে আমাৰ পাপ বিনাশ আৰু পুণ্য অৰ্জনৰ পথটো নিৰ্ভৰ কৰিব। সেইকাৰণে কৈছে যে শ্ৰদ্ধাৰে শুনিব পাৰিলে ভাগৱত এই দুৰ্ঘূৰ সংসাৰৰ দুখৰ পৰা আমি নিজক মুক্ত কৰিব পাৰিম। দেৱৰ মায়ে মোৰ মোহ ভৈল মন, পুত্ৰকামে কৃষ্ণক কৰিলোঁ আৰাধন। এতিয়া বসুদেৱে নাৰদক কৈছে যে হে নাৰদ, মই মানে দেৱৰ মায়াত মোৰ মন মোহিত হৈ গ'ল আৰু মই কি কৰিলোঁ, ভগৱানক পুত্ৰ লাভৰ কাৰণে কামনা কৰিলোঁ। যদ্যপি মুকুতি দেন্ত মুকুন্দে সদায় তাংকো নবাঞ্ছিলোঁ পূৰ্বে পুত্ৰক আশায়। গতিকে ভগৱন্তই মুক্তি দিব পৰা শক্তি আছে, তেনে এজন ভগৱন্তৰ সান্নিধ্য পাই মই মুক্তিৰ পৰিৱৰ্তে কি বিচাৰিলোঁ, পুত্ৰ কামনা কৰিলোঁ। গতিকে মই মুক্তি নিবিচাৰি পুত্ৰ আশা কৰিলোঁ। জেনমতে তৰু আবে সংসাৰৰ ক্লেশ, মহামুনি দিওঁ মোক সেহি উপদেশ। মই এতিয়া মায়াৰ কবলত পৰি চেনি খোৱাৰ দৰে হৈছে, এইটো অনুভৱ কৰিছে দে বসুদেৱে। প্ৰথমে মধুৰ খাইলে বিষ লাগে পাছে, নাজানি বৰশী যেন গিলি মৰে মাছে, সেইমতে পুত্ৰৰ দ্বাৰা বিষয়ৰ সুখ, ইহাৰ বিয়োগে মিলে মনে অসন্তোষ। অৰ্থাৎ মই বিচাৰিব লাগিছিল মুক্তি, বিচাৰিলোঁ পুত্ৰ। গতিকে চেনি প্ৰথমতে খালে মিঠা লাগে কিন্তু পেট পালে তিতা হয়। ভোকত থকা মাছে যেতিয়া বৰশী টোপটো গিলি দিয়ে, যেতিয়া ডিঙিত গৈ বৰশী লাগে, তেতিয়াহে বিষটোৰ সম্পৰ্কে গম পায়। গতিকে এতিয়া ময়ো সেই অনুভৱ কৰিছোঁ যে মই পুত্ৰৰে ভগৱন্তক পাই মই মুক্তিৰ পৰিৱৰ্তে পুত্ৰ কামনা কৰিলোঁ। তুশিলা কৃষ্ণক তুমি যিমতে ভকতি, আমাক শিখায়ো তাক সমস্তে সম্প্ৰতি। যেতিয়া তোমাৰ ওচৰত মোৰ এটাই নিবেদন, তুমি যিহেতু মোৰ ঘৰলৈ আজি অনিমন্ত্ৰিতভাৱে আহি উপস্থিত হৈছা, তোমাৰ পদধূলিয়েই মোৰ ঘৰখন শুদ্ধ কৰিছে, তথাপিতো তুমি মোক এই কথাকেইটা উত্তৰ দিয়া, যে যেনমতে তৰু আবে সংসাৰৰ ক্লেশ, এই সংসাৰৰ দুখ কষ্টৰ পৰা মই কেনেকৈ নিজক উদ্ধাৰ কৰিব পাৰোঁ, মহামুনি দিওঁ মোক সেহি উপদেশ, সেই উপদেশ তুমি মোক দিয়া। তুশিলা কৃষ্ণক তুমি যিমতই ভকতি, তুমি কেনেকৈ কৃষ্ণক মানে ইমান সন্তুষ্ট কৰিলা যে জীৱন্ততে তুমি জীৱন্ত মুক্তৰ স্থান অধিকাৰ কৰিলা, সকলো সময়তে তোমাৰ মুখত কৃষ্ণ নাম বিকশিত হৈ থাকে, এই কথাখিনিও মোৰ আগত আজি তুমি কোৱা। তুশিলা কৃষ্ণক তুমি যিমত ভকতি, আমাক শিখায়ো তাক সমস্তে সম্প্ৰতি। নিয়মবিলাক মোক এতিয়া কোৱা, তুমি কেনেকৈ কৃষ্ণক সন্তুষ্ট কৰিলা, মোকো সেই নিয়মটোৰ বিষয়ে কোৱা। যেবে বসুদেৱে হেন পুচিলা হৰিষি, হৰিস্মৰি আতিপ্ৰীতি ভৈলা দেৱৰ্ষি। এতিয়া বসুদেৱে যেতিয়া তেওঁক এই কথা ক'বৰ কাৰণে আহ্বান জনালে,
তেওঁ ভগৱন্তক চিন্তা কৰি পৰম আনন্দিত হৈছে। কিয়? আপুনি কাক লগ পালে ভাল লাগে? আপোনাৰ মনে মিলা বন্ধুজন, মনে মিলা ভকতজন, মনে মিলা লোকজনক লগ পালে আপোনাৰ ভাল লাগে। গতিকে নাৰদে ঈশ্বৰৰ কথা কৈ ভাল পায়। গতিকে এতিয়া বসুদেৱে যেতিয়া ঈশ্বৰৰ কথা ক'বলৈ আহ্বান জনালে, তেওঁ পৰম আহ্লাদিত হ'ল আৰু তেওঁক প্ৰশংসা কৰিছে, মানে আনন্দৰে কৈছে কি বুলি, পুলকিত তনু মনে মিলিল আহ্লাদ, পাছে বসুদেৱক কৰিলা সাধুৰ বাট, তুমি ধন্য, তুমি সাধু পুৰুষ, এইবুলি তেওঁক প্ৰশংসা কৰিছে। নাৰদ বদতি বসুদেৱ মহাশয় ধন্য ধন্য সাধু বুদ্ধি কৰিলা নিশ্চয়, তুমি পৰম ধন্য, তুমি পৰম সাধু জ্ঞান তুমি আজি মোক সুধিলা। পুছিলা পৰম ভাগৱত ধৰ্মযত, যে ভাগৱতৰ পৰম ধৰ্মৰ সম্পৰ্কে তুমি মোক প্ৰশ্ন কৰিলা। যাহাক স্মৰণ হুৱে পবিত্ৰ জগত, যিজনৰ নাম স্মৰণ কৰিলে জগত পবিত্ৰ হৈ যায়। শুনে বা ভনে বা স্মৰে নতুবা আদৰে, কোনোবাই শুনিছে, কোনোবাই আকৌ কৈছে, কোনোবাই স্মৰণ কৰিছে, কোনোবাই আকৌ সমাদৰ কৰিছে, বৰ ভাল লাগিছে দেই আজি ভাগৱত কথাখিনি বৰ ভাল লাগিছে এইবুলি যদি কোনোবাই সমাদৰ কৰে। আনে বা গাৱন্তে যিবা অভিনন্দা কৰে, আৰু আনে গাই থকা শুনি যি ভাল বুলি প্ৰশংসা কৰে। দেৱ বিশ্ব দোহীকো পবিত্ৰ কৰে আতি, দেৱ বিশ্ব দোহীক, দেৱতা দোহীকসকলকো এই নামে পবিত্ৰ কৰিব পাৰে। হেন ধৰ্ম শুনিতে তোমাৰো ভৈলা মতি, সেই ধৰ্মৰ কথা তুমি শুনিবৰ কাৰণে ইচ্ছা প্ৰকাশ কৰিছা। শ্ৰৱণ কীৰ্তনে যাৰ সিজৈ পুণ্যগণ, সোমৰাইলা মোক আজি হেন নাৰায়ণ। যাৰ নাম শ্ৰৱণ কীৰ্তন কৰিলে আমাৰ পুণ্য অৰ্জন হয়। মই আজি আপোনালোকক আৰম্ভণিতে এই কথাটো কৈছোঁ যে আজি আপোনালোকে নিমন্ত্ৰণ ৰক্ষা কৰি যিসকলে আজি এই অনুষ্ঠানৰ সহযোগ কৰিলে, আপোনালোকৰ মহালাভ হ'ল, অক্ষয় পুণ্য হ'ল, বাকীবিলাক চব ক্ষয়, বাকীবিলাক ধন টকা পইচা আমি ইয়াতে এৰি থৈ যাব লাগিব। পুত্ৰ ভাৰ্যা ঐশ্বৰ্য থাকিব ঐতে পুৰি, চব ইয়াতে এৰি থৈ যাব লাগিব, কিন্তু আজিৰ ধনটো আমাৰ লগত যাব। হৰিৰ ভকতি পৰম সম্পত্তি ইহ পৰলোকে পায়, ইহকালত আজিৰ কথাখিনি আপোনাক মনত আনন্দ দিব আৰু পৰকালত জীৱক সদগতি হোৱাত ই সহায় কৰিব। এয়াই হৈছে প্ৰকৃত সম্পদ, এইটোৱেই হৈছে প্ৰকৃত ধন, যে নামে পৰম ধন। চিন্তহু মনোভাই, তনু চিন্তা মণি জন্মে বিফল হৈ যায়। আমি যদি পৰকালত ধন যদি সংগ্ৰহ কৰি নলওঁ, তেতিয়াহ'লে আমাৰ এই চিন্তামণি জন্ম পোৱাৰ সাৰ্থকতা নহ'ব। বহুত সাধনাৰ মূৰত আমি এই জন্মটো পাইছোঁ, 84 জুনি অতিবাহিত কৰি আহি আমি এই মানৱ দেহা পাইছোঁ, যিটো দেহাত ঈশ্বৰত ভক্তি কৰি জীৱই জীয়াই থাকোঁতে শান্তি পাব পাৰে আৰু মৰিলে মুক্তি লাভ কৰিব পাৰে। এনে এটা জন্ম পোৱাৰ পিছত যদি আমি অনুভৱ নকৰোঁ, তেতিয়াহ'লে আমাৰ জন্মৰ সাৰ্থকতা নহ'ব। যে অলপ আগৰ পদত কৈছে, শ্ৰৱণ কীৰ্তনে যাৰ সিজৈ পুণ্যগণ, সোমৰাইলা মোক আজি হেন নাৰায়ণ। যে যাৰ নাম ক'লে, যাৰ কথা শুনিলে বা গালে জীৱৰ পুণ্য অৰ্জন হয় আৰু এই সংসাৰৰ মায়ামোহৰ পৰা উদ্ধাৰ হ'ব পাৰে, তেনেকুৱা এটা মংগলময় কথা ক'বৰ কাৰণে তুমি মোক আজি সোঁৱৰণ কৰি দিলা। কিনো উপকাৰ কৰিলা মহাশয়, জানিলোঁ ভৈলে ক মোৰ মহাভাগ্যোদয়, যে আজি মই পৰম ভাগ্যৰ অধিকাৰী হ'লোঁ, যে তুমি মোক আজি পৰম ভাগ্যৰ এটা সুযোগ দি দিলা। মই আৰম্ভণিতে কৈছোঁ আজি আমি পৰম ভাগ্যৱান, যে আজি আমি সকলো ঘৰৰ বিষয় চিন্তা এৰি একমাত্ৰ কৃষ্ণ চিন্তাত আজি আমি এই সময়কণ পাৰ কৰিলোঁ। গতিকে এই সময়কণৰ যিখিনি আধ্যাত্মিক পুণ্য, এইটো আমাৰ লগত যাব। আত্মা পূর্ণ সংস্কার নোহা পর্যন্ত এই পুণ্যই আমাক কি করব, আগুয়াই লৈ যাব। পুণ্য আমি যিমান উপার্জন করিম সিমান সুখ আর ভোগ করবলে পাম, আর ঈশ্বরের প্রতি ভক্তি বাড়ি যাব। দে পুণ্য নাইকিয়া মানুষে ঈশ্বরের কথা শুনব নয় বলে ভাগবতে কৈছে, যাহারও আছে পুণ্য অসংখ্যাত, শিষে পাতে কান কৃষ্ণর কথাত। আপুনি পুণ্যবান জীৱনে পাপাত্মা জীৱ আপুনিহে জানিব, আনে দেখি ক'ব নোৱাৰে।
কিন্তু সূত্ৰটো দিছে কি, যে যাৰ পুণ্য আছে সি কৃষ্ণ কথা শুনিবৰ কাৰণে আগ্ৰহী হয়, যাহাৰো আছে পুণ্য অসংখ্যাত শিষে পাতে কাণ কৃষ্ণৰ কথাত, অজিন পাতকি আত নাপাতিব কাণ, পাপীৰ পুণ্যৰ দেখা প্ৰত্যক্ষ প্ৰমাণ। আপোনাৰ আত্মাটো পুণ্যাত্মানে পাপ আত্মা আপুনি নিজে প্ৰমাণ কৰিব লাগিব। চুম্বক মাত্ৰেই লো আকৰ্ষণ কৰে, চুম্বকৰ সেইটো ধৰ্ম, কিন্তু মামৰ থকা লোটো চুম্বকে আকৰ্ষণ কৰিব নোৱাৰে। ঠিক মানুহ মাত্ৰেই ঈশ্বৰৰ কথা শুনিব লাগে, এইটো মানুহৰ ধৰ্ম, কিন্তু মামৰ লগা জীৱ হ'লে শুনিব নোৱাৰে। আমাৰ বিজ্ঞানৰ ভাষাত মামৰ বুলি কয়, শাস্ত্ৰীয় ভাষাত কৰ্মবন্ধ বুলি কয়। উদ্ধৱত কৃষ্ণে কহন্ত পাছে কৰ্মবন্ধ এৰাইবে প্ৰবন্ধ যাৰো আছে। হেৰা উদ্ধৱ, তোমাৰ মনৰ এই মামৰবিলাক বা কৰ্মবন্ধৰ পৰা তুমি মুক্ত হ'বলৈ হ'লে যত্ন কৰি সাধুৰ সংগলৈ যাবা। সাধুৰ সংগৰ বিনা তোমাৰ মনৰ এই কৰ্মবন্ধৰ পৰা তুমি নিজক মুক্ত কৰিব নোৱাৰিবা। মনঃশুদ্ধি আদি কৰি যতেক আছয় সৎ সংগ সবাৰো মূল জানিবা নিশ্চয়। আমি ভাল মানুহৰ সমাজলৈ আহিলেহে আমাৰ মনৰ সংস্কাৰ হ'ব, আমাৰ মনটো শুদ্ধ হ'ব। গতিকে যেতিয়ালৈকে আমি ভাল মানুহৰ সংগত আহিব নোৱাৰোঁ তেতিয়ালৈকে আমাৰ মনৰ পবিত্ৰতাটো নাহে। উদ্ধৱেও প্ৰশ্ন কৰিছিলে, মই চাৰিবেদ চৈধ্য শাস্ত্ৰ ওঠৰ পুৰাণ জ্ঞান বিজ্ঞান তদং ৰহস্য সমস্ততে সিদ্ধ হস্ত, নহ'বনে মোৰ ভকতি, নাপামনে তোমাক? তেতিয়া কৃষ্ণই উত্তৰ কি বুলি দিছিলে, মাধৱে বোলন্ত সখী শুনা পৰিছে দ, শুনে সব শাস্ত্ৰ আৰু পঢ়ে চাৰি বেদ, তথাপি কৰিব মুত নোৱাৰে ভকতি, নলৱয় নৰে যেবে সন্তৰ সংগতি। আপুনি ঘৰতে বহুত শাস্ত্ৰ গ্ৰন্থ পঢ়ি জ্ঞান অৰ্জন কৰিব পাৰিব, কিন্তু ভকতি নহয়। জ্ঞানে কৰ্মে তাৰিতে নপাৱে ভকতি নোপজে যাৱে। যে যেতিয়ালৈকে আমি ভক্তিক যেতিয়ালৈকে আমি আয়ত্ত কৰিব নোৱাৰিম তেতিয়ালৈকে আমাৰ জীৱই এই সংসাৰ এৰি যাব নোৱাৰিব, এই সংসাৰত অহা যোৱা কৰি থাকিব লাগিব। মনত ৰাখিব কথাটো, পুনৰপি জনমম পুনৰপি মৰণম হৈ থাকিব লাগে। আজিৰ দৰে ভকতি কৰি আমি কৰ্মবন্ধৰ পৰা মুক্ত হ'ব লাগিব, তেতিয়াহে আমাৰ জীৱই পৰম গতি বা জীয়াই থাকোঁতে শান্তি পাব, মৰিলে সদগতি পাব। গতিকে আপোনাৰ জীৱটো সদগতি হ'বনে অধোগতি হ'ব পাঁচজনে আগতেই ক'ব পাৰে, সন্ত মহন্ত ভক্ত বৈষ্ণৱ সাধু। আপুনি যদি জীয়াই থাকোঁতে শান্তি পাইছে মৰিলে সদগতি পাব, জীয়াই থাকোঁতে যদি অশান্তি আছে মৰিলে অধোগতি যাব। শান্তি কিহে দিব, পাৰ্থিৱ ধন টকা পইচাই নহয়, শান্তি দিয়া সম্পত্তি একমাত্ৰ ভক্তি। আন যত সবে মিছা ভক্তিৰ অভাৱে, ভক্তি বিনা আমাক শান্তি আনে দিব নোৱাৰে। সেইকাৰণে আমি আজিৰ দৰে পৰিৱেশলৈ আহি আমাৰ মনটো পৰিশোধন কৰিবই লাগিব, নহ'লে আমি মায়াৰ পৰা মুক্ত হ'ব নোৱাৰোঁ। কাৰণ ভগৱন্তই মানে কপিলে কৈছে, মা তোমাৰ মনৰ এপিঠিত মায়ামল এপিঠিত কলিমল লগাই থৈছোঁ মই, এই দুটা মলিয়ে যেতিয়ালৈকে তোমাৰ মনটো আগুৰি থাকিব তুমি নামঘৰলৈ যাব নোৱাৰিবা, ৰাতিপুৱা গাটো ধুই ধূপ জ্বলাব নোৱাৰিবা, ঈশ্বৰৰ কথা শুনিব নোৱাৰিবা, ঈশ্বৰ ঠাইলৈকে যাব নোৱাৰিবা। গতিকে আকাশত ডাৱৰ থাকিলে যেনেকৈ সূৰ্যটো আমি দেখা নাপাওঁ, আমাৰ মনৰ যদি কলিমল আৰু মায়ামলে আৱৰি থাকে আমি ঈশ্বৰত ভক্তি কৰিব নোৱাৰোঁ।